नमस्कार बंधु स्टॉक मार्केट ज्ञान चेनेल अपना स्वागत जानसो बंधु भिडियो आगे आगत निश्चय रिक्वेस्ट करम जो स्टॉक मार्केट ज्ञान चेनेल क्या फर्स्ट टाइम आसे तेने चेनेल सब्सक्राइब कर दिखा तर का बेल नोटिफिकेशन आइकन तो प्रेस कर दी जाते एनेर भिडियो अपना सदा गम पाए तो आओ बंधु आज टपिक तो फाले आम जाओ तो बंधु अपने थामनेल गम पासे टपिक तो क्या आज टपिक तो हम आपे जाने स्टॉक मार्केट भितरे बाहर बहुत स्कैम चलि थके बंधु तो स्कैम जाते बलि आपे नए मैं भिडिओ बनाई स्टॉक मार्केट चलि थका किसान स्कैम विषय आज आम आलोचना करम और स्कैम फाले जाते अपना ना जाए और अपना जो बलि नए तार कारण अपना निजे चेस्ा करो तो आओ बंधु आम एटे चाँ केनेरण स्कैम ये स्टॉक मार्केट आम चलि तो बंधुक सकलतक डेन्जारास स्कैम तो हल और यह स्कैम तो बहुत बिगिनार्से फसे बंधुक है बंधुक और अपना फसब पे जो बिगिनार है ये मन यू तो बहुत भल्के शुनबे स्कैम तो केनेदर संघटित है तो तरह मैं अपना इतना चित्र बना किसान तो तार जरिए अपना बुझा चेस्ा करम तो बंधुक एने किसान ग्रुप थे सपोज भाव जो यू ग्रुप है तो ये ग्रुपबाक अपना ह्वाट्सप हमको फोन कल हमको इनके अपना फोन कर फोन कर पे कब जो आम ट्रेडिंग करम आपर पैसाखिन ड्रीम सब आपल जो क्या मैं डांगर एटा घर बनाबर कारणे आसे तो तार कारणे आपनालगे होतो स्टॉक मार्केटत इन्वेस्ट करिबेला आपनालगे होतो एकदम पसिबल बंधुकल आपन डांगर घर कि आपना मार्सिडिस कारो गिनिब पारे बहुत एनेका पसिबल होयो गसे किन्तु ट्रेडिंग जरियते आपनार जदि बिगिनार्स होय बिगिनार्स होवार पिसत जदि ट्रेडिंग जरियते एतो केतेओ पसिबल ना बंधुकल आपनालगे जुने एनेका धरनर जदि किसुमान फोन कल आइबेला जदि आपनालगे कय जे ट्रेडिंग करम आमी आपनालगे फोन तो काटिरिबो बंधुकल एनेका धरनर रेस्पन्स केतेओ नकरिबो बा फेसबुकत आपनालगे मेसेज आइबो पारे एनेका सेम एनेका ग्रुप और ये फोन कल बंधुक मेक्सिमाम फ्रड कल कल्सबूर डेली इंडोर पर है अपना तो ये मैं अपना कह दिलो तो ये जो एने जगार जो क्या फोन अहर देखा पाए अपना फोन तो कटि दी और जो कार जो सहय लगा मन से किसान रेपुटेड आस रेपुटेड ग्रुप आस तो सीतर सहय आपल लबले निश्चय जाबले पे तो बंधुक गम पाले जो कैनक फ्रड संघटित है और इतने फ्रड तो केने संघटित है तार कारण मैं किसान बस्तु बन अपना चाह पे सपोज फोन कर बंधुक एनेक आपर सीते सदा इभेन्ट नम्बर ग्रुप बनाए हम तो इफाले दसटार बनाब और दसटा धरक दसटा दसटा ग्रुप बन से मानुर और कि इते सीते जो दसटा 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 ग्रुप बनाले न तो मार्केट कि एक सदर सदा एट उठा कल और एक सदर पर उठा पुट तो अपना इतना बिगिनार्सबाक गम ना पाए कल और पुट कि बस्तु तो अपना एक्टा सीम्पलि जान अपना कह दी सब मन में रखे कल मान हम जो कल के लय मानु जैसे मार्केट ऊपर उठी थके पुट के लय मानु जैसे मार्केट डाउन गई थके तो बंधु मार्केट तो कौन न कौनबा फिर जाए न एक दिन भर आपन कि दसटार जी पैसा आसो गोटे कल अपशन उठा और जी दसटा आए पुट अपशन उठा कारोबार तो लाभ हम और कारोबार लस हम जी दसटार लस है सीते सीते ह्वाट्सप ब्लक कर फोन कर नागे तो यह दूटा गुस गल सपोज एक जिकिले दसटा मानुर तो ट्रास्ट आई जा नीतर लाभ है तो नेक्स्ट दिना और बेसि पैसा दी तो नेक्स्ट दिना एने कि संघटित कर तार भर सपोज आठ इंटरेस्ट देखाले तो सीतक कि चार चार भाग कर तो सेम कल पुट कल उठा पुट उठा कौनफाले सीते क्या सैड काटा गल नेक्स्ट थे चार ठीक एने के दूटा बाचि लास्ट एट बाचि तारपत लस हम एक दिन तुम काटा जा तरह नेक्स्ट एगेन और रिपीट ये बस्तु तो जी बस्तु आज सेम बस्तु तो रिपीट है तो बंधुक अपना बाचि तो एने स्टक एने मैंने स्कैमबा संघटित फ्रड ग्रुप बिलाके तो बंधुक आशा करूँ आपन तो मैं बुझा पारिश स्कैम तो कैनक संघटित है तो आपलोक जो फ्रड कल है यार सदा दूर थको तो आओ बंधुक और आम नेक्स्ट स्कैम तो सौ के स्कैम हम तो बंधु नेक्स्ट स्कैम तो जानार कारण मैं अपना आगे एट स्टक नाम ऊल्ला नाम अपने चाह पे अर्किड फार्मा लिमिटेड है तो बहुत नाम शुनी बिगिनार्स कारण यू कईदिन आगते खूब फेमास आज क्या फेमास आज मैं अपना कह आपलोर इतना शार्ट पेटार्न मैं अपना मेक्सिमाम शार्ट पेटार्न जैसे देखाम अपना चाह पे इतना स्टक तो अपना आई 2017 और के कि टकत लिस्टेड हो 17 रुपीजत और इतना अपना चाह पे 2021 लास्ट जैसे एप्रिल माहत स्टक तो भेलू गई 2588 रुपीजेल मानने लोग पे मैं कैलकुलेट कर देखा बोलो चाह पे 14,733% इन्वेस्टरे इनकाम करके
আর তিন বছর বন্ধু অকল এই খুব মেসিভ ইনকাম আর এনেকা যদি হয় ন আপনারা গম পাব যে কিনা স্ক্যামত ফসি আছে নতুবা এনেকা ধরনের ইনকাম তিন বছর ভিতর 15,000 পার্সেন্ট আর মানে রিজাল্টও মানে ইমান খাস নয় তো তেনেকা কোম্পানি এটাই দিব আপনার নয় তো বন্ধু অকল এই চাব পড়ে যে তো এই স্ক্যামটো নাম কি বন্ধু অকল এই স্ক্যামটো বন্ধু অকল প্রমোটারবিলাকে মিলি পেলায় করে মানে কোম্পানি ম্যানেজমেন্টবিলাকে আর যা স্ক্যাম করে মানুষবিলাকে মিলি পেলায় করে যে OFS স্ক্যাম বন্ধু অকল হয় হয় বন্ধু অকল এই OFS স্ক্যাম মানে হল অফার ফর সেল তো বন্ধুকল কি এই যে কোম্পানির লগত কি হয়েছিল কোম্পানি বন্ধুকল এই যেটা 2588 রুপিজর যেটা স্টকটো গেছিল এক রাতির ভিতর খবর আছে প্রমোটারে অফার ফর সেল আনিছে 365 সামথিং এনেকা ইফ আই এম নট রং এনেকা ইমান দামত আনিছিল তো বন্ধুকল চাওক 2500 টাকা শেয়ার এটা যেটা 365 রুপিজত আহিব তো তারপর কি হব কোম্পানিতে এগেইন আহি পেলাই সেই সেই দামলৈকে এডজাস্ট হয়েছে আপনারা জানে যে কিবা যদি অফার ফর সেল হয় আপনাদের গম পাব যে যদি কোনোবা এটা অফার ফর সেল আনে কিবা যিটো প্রাইস রেঞ্জত আনে সেই প্রাইস রেঞ্জলৈকে শেয়ার প্রাইসটো আহি যায় তো বন্ধুসকল এনেকৈ আহি গৈছে তো ইয়াত যোনে এই অংশটোত যোনে ইনভেষ্ট কৰিছিল সিহঁতে এতিয়াও কিমান এটা হেভি লছত আছে বন্ধুসকল গম পাব আপোনালোকে ভাবিব পাৰিলেনে তো এইটোতো যিবিলাক হয় বিগিনাৰ্ছ হওক বা আপোনালোকৰ যিবিলাক আমাৰ ৰিটেইল ইনভেষ্টৰ হওক সিহঁতৰে পইচা বাচি থাকে কাৰণ ডাঙৰ যিবিলাক ইনভেষ্টৰ আছে ডাঙৰ যিবিলাক প্লেয়াৰ আছে এইবিলাকে ইয়াতে প্ৰফিট বুকিং কৰি ওলাই গৈছে তো বন্ধুসকল আপোনালোকে চাব পাৰে যে কিমান এটা মানে ডাঙৰ এই সৰু সুৰা স্কেম চলি থাকে আৰু কিমান ডাঙৰ ৰিটেইল ইনভেষ্টৰ কিমান হেভি মাত্ৰাত ৰিটেইল ইনভেষ্টৰ এইবিলাক স্কেমত ফচে কাৰণ ৰিটেইল ইনভেষ্টৰক আমাৰ কি লাগে একদম শর্ট টার্মত মানি ইনকাম করব কারণে লাগে আর এই কারণে এনেকা ধরনের স্টকবিলাক যায় আর গিয়ে পেলায় এইটো ফসি আছে বর্তমান তো আপনার হয়তো গম পাব আপনার ওসরে বাজারে যদি কোনোবা স্টক মার্কেট যদি এনেকা ধরনের স্টকত ইনভেস্ট করেছে তো লস হওয়া বলে আপনার নিশ্চয় গম পাব আর এইব সুমার কারণে এই বহুতে কয় যে স্টক মার্কেট যা কিন্তু যা নয় বন্ধুসকল আপনাদের জানিব লাগিব কোম্পানি এটা তার কিয় বাড়ি আছে সেইটোর বিষয়ে জানিব লাগিব যদি সেইটোর কোনো রিজাল্ট আহি না যায় তেতিয়া আপনার লাভত আছে যদি ওলাই হোক তো সেইটাও কিছু বন্ধুসকল এনেকা অফার ফর স্ক্যাম অফার ফর সেল যিকোনো স্টকত আহিব পাৰে আৰু এই এক ৰাতিৰ ভিতৰত আহে পিছদিনা বেচিবৰ কাৰণে চান্স নাপায় বন্ধুসকল তো সেইটো হৈছে লোৱাৰ চাৰ্কিট লাগি যায় ষ্টকত তেতিয়া আপোনালোকে বেচিব নোৱাৰে আপাৰ চাৰ্কিট লোৱাৰ চাৰ্কিটৰ ওপৰত স্কেমটো বেলেগ এটা ভিডিঅ'ত আলোচনা কৰিম তো বন্ধুসকল এইটো আপোনালোকে হয়তো মই বুজাবলৈ সক্ষম হৈছোঁ যে অফাৰ ফৰ চেল স্কেমটো কেনেকৈ সংঘটিত হয় এইবিলাক কোম্পানীৰ প্ৰমোটাৰ আৰু কিছুমান ডাঙৰ ডাঙৰ প্লেয়াৰ মিলি পেলাই এইবোৰ স্কেম কৰে বন্ধুসকল তো এইবিলাকৰ পৰা আপোনালোকে বাচি থাকিব তো বেছি ফাষ্ট ৰিটাৰ্ণৰ ফালে নাযাব ভাল ভাল ষ্টক আছে সিহঁতৰ লগতে থাকিব সিহঁতে আপোনালোকক প্ৰফিট বনাই নিশ্চয় তো বন্ধুসকল আৰু নেক্সট এটা স্কেমৰ বিষয়ে ক'ম সেইটো স্কেম আমি চাওঁ আৰু লাষ্টৰ স্কেমটো বন্ধুসকল এইটো স্কেমৰ নাম মই যে IPO স্কেম হয় বন্ধুসকল IPOত বহুত স্কেম চলে এইবোৰ কোনো গমো নাপায় কাৰণ কিয় গম নাপায় আৰু বহুত ৰিটেইল এতিয়াতো বহুত IPO আহি আছে আপোনালোকে জানে যে IPO মাৰ্কেট বহুত হেভি হৈ আছে যিবিলাক যি IPO হয় সেইবিলাকে পইচা বনাই দি আছে তো বন্ধুসকল ইয়াত ভাল IPO কোনটো বেয়া IPO কোনটো তাৰে কোনো ফৰক ইমানেই সহজে ৰিটেইল ইনভেষ্টৰ মানে বিগিনাৰ্ছসকলেতো কৰিব নোৱাৰে তো আৰু IPOত এপ্লাই কৰে কিছুমান যিবিলাক বেয়া IPO আছে না বন্ধুসকল সেইবিলাক আপোনালোকৰ গাত লাগিব এইবিলাক আপোনালোকে পাবই সেইবিলাকৰ শ্বেয়াৰ ইয়াত গেৰাণ্টি আছে আৰু যিবিলাক ভাল IPO আছে ন সেইবিলাক IPOত আপোনালোকে এপ্লাই কৰিলে কেতিয়াও সেই নাপায় আপোনালোকে এইটো গেৰাণ্টি দি কৈছোঁ বন্ধুসকল এইটো আপোনাৰ চাব পাৰে হয়তো আপোনালোকৰ হাতত যদি 10টা ডিমেট একাউণ্ট আছে তেতিয়া এটাত কোনোবা লাগিব পাৰে কিন্তু যদি এটা বা দুটা ডিমেট একাউণ্টতে এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকে কেতিয়াও ভাল IPO নালাগে IPO টাইমত তো তা আমি যদি ভাল IPO নালাগিলে আমি সেইবোৰ IPO কেতিয়া ইনভেষ্ট কৰিব লাগে যেতিয়া IPO দামৰ পিছত যদি ডাউন আহে কেতিয়াবা ডাউন আহে তেতিয়া ইনভেষ্ট কৰিবলৈ আমি চাব পাৰোঁ তো বন্ধুসকল সেইটো বিষয়ে পিছত আলোচনা কৰিম তো এই IPO স্কেমবোৰ কেনেকৈ হয় আপোনালোকে এটা সহজ উপায় এটা কওঁ যে এইবোৰবিলাক আপোনালোকে কেনেকৈ বাছি উলিয়াব পাৰে তো বন্ধুসকল IPOৰ কাৰণে যিবিলাক পইচা কাৰণ কোম্পানীটো আল্টিমেটলি IPO আনিছে মানে কি পইচা গটাবৰ কাৰণে আনিছে তো পইচাখিনি কাম কি কৰিব সেইটো আপোনালোকে সিহঁতে লিখি দিয়ে আগতে IPOৰ মানে কাম কি যদি গম পাই যে OFS যদি অকল OFS 100% OFS থাকে সেই কোম্পানিটোত আপোনালোকে পইচা লগাবলৈ নাযাব সেইটো স্কেম হ'ব পাৰে বন্ধুসকল কাৰণ অফাৰ ফৰ চেল মানে যিবিলাক যিখিনি পইচা IPOৰ পৰা উঠাব সেইখিনি গোটেই প্ৰমোটাৰ ওচৰত যাব কোনো ধৰণৰ কোম্পানীটোৰ ফালে নাযায় আৰু যদি গম পাই আৰু যদি চাব যে কোম্পানীটোৰ ফালে যদি যায় পইচাটো বা সিহঁতে ডেট নিজৰ ডেট কম কৰিবৰ কাৰণে কম কৰিব এইবোৰ কৈ দিয়ে তো বন্ধুসকল সেইখিনি আপোনালোকে চাই পেলাই আপুনি গম পাব যদি অকল OFS আছে আপোনালোকে কেতিয়াও নাযাব বন্ধুসকল এইটো IPO এনেকুৱা ধৰণৰ IPOত এপ্লাই কৰিবলৈ তো বন্ধুসকল এইটোৱে আছিল ক'ব লগা তো IPO স্কেম এনেকৈ সংঘটিত হয় তো IPO স্কেম কেনেকৈ হ'ব পাৰে যদি অকল অফাৰ ফৰ চেল থাকে তেতিয়াহ'লে আপোনালোকৰ
আই পি অ'টোত স্কেম হোৱাৰ সম্ভাৱনা থাকে। তো 100% অফাৰ ফৰ চেল থকাত আপোনালোকে কেতিয়াও নাযাব। অঁ 20% বা 15%লৈকে চলি যায়, কাৰণ প্ৰমোটাৰকো পইচা লগা হয়, কাৰণ সিহঁতেওতো কোম্পানীটো চলাই আছে ন। কিন্তু যদি তাৰ মেক্সিমাম পাৰ্চেণ্ট এটা যদি কোম্পানীটোৰ ফালে যায় পইচাটো, তেতিয়াহ'লে সেইটো ভাল চাইন বুলি ধৰা হয়। তো তেনেকুৱা কোম্পানীত আপোনালোকে এপ্লাই কৰিবলৈ যাব পাৰে। তো বন্ধুসকল, এইখিনি আজি ক'ব লগা আছিল যে এনেকুৱা ষ্টক মাৰ্কেটত বহুত বহুত স্কেম চলি থাকে, বাহিৰত ভিতৰত হওক, আপোনালোক ফোন কলত হওক, ফেচবুকত হওক। তো এইবিলাকৰ ফালে নাযাব আৰু আপোনালোকে নিজকে সুৰক্ষিত ৰখক আৰু অকল ইনভেষ্টমেণ্টৰ ফালে গুৰুত্ব দিয়ক। ইনভেষ্টমেণ্ট কৰিলে আপোনালোকৰ সপোনবোৰ সাৰ্থক হ'ব। তো বন্ধুসকল, আজিলৈকে আহিছোঁ, নেক্সট বহুত ভাল ভিডিঅ' এটা লৈ আহিম বন্ধুসকল, এটা ভাল ষ্টকৰ বিষয়ে আলোচনা কৰিম আমি। তো নেক্সট ভিডিঅ'ত লগ পাই আছোঁ, তেতিয়ালৈকে বাই বাই।